আজি কেইবছৰ মানৰবাই অসমখন চহৰে নগৰে একচাম ধৰ্মগুৰু পিয়ে পি দি ফুৰে আছে। চোৰ ডকাইত মদেহী ভাঙৰি চবেই আজিকালি ধৰ্মগুৰু। মদ বেপাৰী, ড্ৰাগছ বেপাৰী সিহঁতেও ধৰ্মগুৰু। নাৰী বেপাৰী আৰু অস্ত্ৰ বেপাৰীও ধৰ্মগুৰু। ধৰ্ষণকাৰী আৰু হত্যাকাৰীও ধৰ্মগুৰু। মুঠতে পৃথিৱীখনত যত যিমান বেয়া কাম আছে সেই গোটাই বেয়া কামবিলাক এতিয়া ধৰ্মত পৰিণত কৰি লৈছে। আৰু এই বেয়া কাম কৰা চক্ৰবিলাকৰ যিগিলা লিডাৰ, সেই লিডাৰবিলাকে আজিকালি একো একোটা স্বয়ম্ভূ ধৰ্মগুৰু হৈ গৈছে। একচাম ৰাজনৈতিক নেতাৰ আশীৰ্বাদত ধৰ্মৰ ছত্ৰচায়াত থাকি এই ভণ্ড ধৰ্মগুৰুবিলাকে সমাজৰ গোটেই দুই নম্বৰীয়া কামবিলাক কৰি ফুৰে। মাজে সময়ে উজানৰ মাছ আদি এই বাহিৰৰ ৰাজ্যৰ কিছুমান ধৰ্মগুৰু আহি অসমখনত ভৰি পৰে আৰু সেয়াত যিগিলা সেই ৰাজনৈতিক নেতাৰ ভৃত্য, দুই নম্বৰীয়া কাম কৰা গোলাম, সেই নেতাবিলাকৰ জাগাই জাগাই গুণগান গাই ফুৰে। ধৰ্মৰ জ্ঞান বুলিবাক লাগি ইহঁতৰ তিলমানো নাই। ইহঁতৰ মেইন উদ্দেশ্য হ'ল সমাজত বিষাক্ত সাম্প্ৰদায়িক কথা কৈ সমাজত অশান্তি সৃষ্টি কৰা, সংঘৰ্ষ সৃষ্টি কৰা আৰু মানুহক কেনেকৈ ব্যস্ত কৰি ৰাখি তলে তলে ইয়াতে যত যিমান দুই নম্বৰী কাম আছে সুকলমে কৰি থকা। এই স্বয়ম্ভূ বাবাবিলাকৰ পাল্লাত পৰি, এই ভণ্ড ধৰ্মবিলাক ধৰ্মগুৰুবিলাকৰ পাল্লাত পৰি বহুতেই সম্পত্তি আৰু সতীত্ব হেৰাব লগা আছে। একচামাই আকৌ জীৱনো হেৰাব লগা আছে। এই ছদ্মবেশী ধৰ্মগুৰুবিলাক একো একোটা ভয়ানক অপৰাধী। গতিকে ইয়াতৰ প্ৰৰচনাত পৰি যাতে মানুহে নিজৰ বিবেক বুদ্ধি হেৰাই বিপদত নপৰে তাকে কৈ থলোঁ।